আপোনালোকৰ কোনোবাই টেট পৰীক্ষা দিছিল নেকি যদি দিছিল তেন্তে এই ভিডিঅ'টো আপোনালোকে চাব এই ভিডিঅ'টোত দুহেজাৰ একৈছ চনৰ অসম টেট পৰীক্ষাৰ এল পি যিখন পেপাৰ আছিল সেই পেপাৰখনৰ ইংলিছ কম্পালচৰী চেকশ্যনটো আলোচনা কৰা হ'ব এই চেচনটোত আলোচনা কৰা হ'ব ইংৰাজীত কি কি প্ৰশ্ন আহিছিল আৰু চৰকাৰীভাৱে সেই প্ৰশ্নসমূহৰ উত্তৰ অৰ্থাৎ এন্সাৰ কিট এই প্ৰশ্নসমূহৰ কোনবোৰ উত্তৰক শুদ্ধ বুলি বিবেচনা কৰা হৈছিল তেন্তে আপোনালোক সকলোকে কেটিছ জ্ঞানলৈ স্বাগতম জনালোঁ আৰু আৰম্ভ কৰিবলৈ লৈছোঁ ভিডিঅ'টোত থকা প্ৰশ্নসমূহ প্ৰথম প্ৰশ্নটো question number 91. few people knew the answer. Yeah, dash dia se. add appropriate tag. few people knew the answer. add appropriate tag. option a. did they. few did. Owned দে আৰ্ণ দে আৰ্ণ্ড দে বুলি কোৱা হয় এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব যিহেতু ফিউ পিপল নিউ দ্য এন্সাৰ এইটো এটা নয়াৰ্থক বাক্য আৰু নিউ শব্দটোৱে বুজাইছে যে ই পাষ্ট টেন্সত অৰ্থাৎ অতীত কালত আছে চ' নয়াৰ্থ বাক্য হোৱাৰ কাৰণে উত্তৰটো হ'ব অপশ্যন এ ডি দে তাৰপিছত কুৱেশ্যন নম্বৰ নাইণ্টি টু চি কেম এণ্ড ছেট ডাউন এট দ্য টি টেবল এপ্ৰ'প্ৰিয়েট অল্টাৰনেটিভ অফ দ্য আণ্ডাৰলাইন ৱৰ্ড টি কেম এট টেম এণ্ড চেট ডাউন এট দ্য টি টেবুল ইয়াত এপ্ৰপ্ৰিয়েট আল্টাৰনেটিভ অফ দ্য আণ্ডাৰলাইন ৱৰ্ডছ বুলি কৈছে অপশ্যন দিছে নাউন প্ৰনাওন জেৰাণ্ড একজেক্টিভ আৰু শুদ্ধ উত্তৰটো দিছিলে অপশ্যন এ বুলি ইয়াত নাউন হ'ব অপশ্যন এটোক শুদ্ধ বুলি বিবেচনা কৰা হৈছে কোয়েশন নম্বর নাইনটি থ্রি সি ড এট দিস মুমেন্ট অপশন এ টকড অপশন বি ইজ টকিং অপশন সি টক অপশন ডি হ্যাজ টকড কোয়েশন নম্বর নাইনটি থ্রির শুদ্ধ উত্তর হিসাবে হৈছিল অপশন বিক she is talking at this moment question number 94 the, the bur, burglars entered the house This the owners absence option a with of during or d of the burglars entered the house

অপশ্যন বি চি হেজ টেলিফোণ্ড মেৰী অপশ্যন চি হেজ চি হেজ মেৰী চি টেলিফোন ফুল ষ্টপ আছে অপশ্যন ডি টেলিফোন চি মেৰী হেজ আৰু শুদ্ধ উত্তৰটো নাইণ্টি ফাইভৰ শুদ্ধ উত্তৰটো হ'ব বি চি টো কিয় শুদ্ধ নহ'ল চিধ চি টো যিহেতু ইয়াত ফুল ষ্টপ দি দিয়া হ'ল সেইকাৰণে এইটো শুদ্ধ উত্তৰ হিচাপে বিবেচনা কৰা নহ'ল নহলে বাক্যটো হেজ মেরি সি টেলিফোন এনেকে শুদ্ধ হয় যদি ইয়াত প্রশ্নবোধক চিন থাকিলে হয় 96 সিক্স নম্বৰ 96 ইউ শুড নট গেট ৱৰ্কড আপ সো ইজিলি ইউ শুড নট গেট ৱৰ্কড আপ সো ইজিলি মোস্ট এপ্রোপ্রিয়েট অল্টারনেটিভ অফ দ্য আণ্ডাৰলাইন ৱৰ্ডছ অপচন এ এক্সাইটেড অপশ্যন বি টায়াৰ্ড অপশ্যন চি কট অপশ্যন ডি চীন নাইণ্টি ছিক্স কুৱেশ্যনটোৰ শুদ্ধ উত্তৰ হ'ব এক্সাইটেড অপশ্যন এটো শুদ্ধ কুৱেশ্যন নম্বৰ নাইণ্টি চেভেনত প্ৰশ্নটো দিছে দেয়াৰ ইজ ডেছ আৱাৰলি বাছ ছাৰ্ভিছ অন দিছ ৰুট অপশ্যন এ অপশ্যন বি দ্য অপশ্যন চি এন আৰু অপশ্যন ডি ব্লেংক খালিয়ে থাকে বুলি কৈছে দেয়াৰ ইজ অপশ্যন দেৰ ইজ ডেছ আৱাৰলি বাছ চাৰ্ভিছ অন দিছ ৰোট এই নাইণ্টি চেভেন নাম্বাৰ কুৱেশ্যনটোৰ শুদ্ধ উত্তৰ হ'ব দেৰ ইজ এন আৱাৰলি বাছ ছাৰ্ভিচ অন দিছ ৰুট এইটো শুদ্ধ বুলি বিবেচনা কৰা হৈছিল কুৱেশ্যন নম্বৰ নাইণ্টি এইটত সুধিছে কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেঞ্চিভ ইভালুচন ইজ এ মেথড অফ এচেছমেণ্ট টাস্কিং ৰিডিং ৰাইটিং কুৱেশ্যন নম্বৰ নাইণ্টি এইটৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এছেছমেণ্ট কণ্টিনিউছ এণ্ড কম্প্ৰিহেঞ্চিভ ইভালুচন ইজ এ মেথড অফ এচেচমেণ্ট কুৱেশ্যন নম্বৰ নাইণ্টি নাইন দ্য ৱালছ ৱেৰ হোৱাইট দা ৱালছ ৱেৰ হোৱাইট এই হোৱাইটটো নাউন হ'ব নে একজেক্টিভ হ'ব কালাৰ হ'ব নে প্ৰনাও হ'ব নাইণ্টি নাইনৰ শুদ্ধ উত্তৰটো হ'ব একজেক্টিভ দি ৱেৰ দি ৱালছ ৱেৰ ৱাইড নাউনৰ বিষয়ে কৈ আছে আৰু এনেধৰণৰ শব্দবিলাকক কি বুলি কোৱা হয় একজেক্টিভ বুলি কোৱা হয় দ্য ৱৰ্ড উইচ ডিছক্ৰাইব নাউন আৰ কল একজেক্টিভ দ্য ৱৰ্ড হুইচ ছে ছামথিং এবাউট এবাউট নাউন আৰ কল একজেক্টিভ কোয়েশন নম্বর হান্ড্রেডর ইট ডেস এভরিডে দিস উইক ইট ডেস এভরিডে দিস উইক এইটু খালি ঠাইত অপশন এ রেইনস অপশন বি রেইনিং অপশন সি রেইন অপশন ডি হ্যাজ রেইন কোয়েশন নম্বর হান্ড্রেডর শুদ্ধ উত্তর তো হব ইট হেজ ৰেইন এভৰি ডে' দিছ উইক কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড ওৱানৰ প্ৰশ্নটো আছে কান্ট ইউ ব্ৰেক এৱে ফ্ৰম দিছ হেবিট মষ্ট এপ্ৰপ্ৰিয়েট অল্টাৰনেটিভ অৱ দ্য আণ্ডাৰলাইন ৱৰ্ডছ এই যে চিন দিয়া তলত আঁচ দিয়া শব্দবোৰৰ বিপৰীতে কি বহাব পাৰি ইমিট এমিট শ্ব' আউট এক অফ থ্ৰী ইয়'ৰ চেল্ফু অপশ্যন বি শ্ব' আউট কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড ওৱানৰ উত্তৰটো শ্ব' আউট নহয় উত্তৰটো হ'ব লাগে কাণ্ট ইউ ব্ৰেক এৱেৰ এই ব্ৰেক এৱেৰ ঠাইত ইয়াত বঢ়াব লাগিব ফ্ৰী ইয়ৰ চেল্ফ তাৰপিছত কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড টুৰ দিয়া আছে মিষ্টাৰ এণ্ড মিষ্টেছ জনছ ষ্টে ডেছ দ্য চি চাইড ফ্ৰম ফৰ এ মান্থ ইচ ইয়াৰ হাণ্ড্ৰেড এণ্ড টুৰ অপশ্যনবোৰ দি আছে ইন এট হ'ব অন হ'ব উইথ হ'ব মিষ্টাৰ এণ্ড মিছেছ জন জোন ষ্টে এট দ্য চি চাইড ফৰ এ মান্থ ইচ ইয়াৰ ত' অপশ্যন বি টু হ'ব শুদ্ধ কুৱেশ্যন নাম্বাৰ হাণ্ড্ৰেড এণ্ড থ্ৰী ওৱান হাণ্ড্ৰেড থ্ৰী দে চিজ দে চিজ ৱৰ্ক দে চীজড ৱৰ্ক দা সানসেট ডেস সানসেট এ চিজড ওয়র্ক ডেস সানসেট ইয়াত অপশন এট দি আছে এট ওপশন বি আছে অপশন সিত আছে অন অপশন ডিত আছে অফ এখন তিন নম্বর প্রশ্নটু শুদ্ধ উত্তৰটো হব অপশন এ দা চিজড ওয়র্ক এট সানসেট কেন নাম্বাৰ 104 option to hold summative assessment includes summative assessment includes option A written assessment, option B performance assessment, option C oral assessment, and option D all of these are all of these option D Italy. ইজ ইউৰোপীয়ান কাণ্ট্ৰি কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড ফাইভৰ খালী ঠাইটোত কি হ'ব অপশ্যন এ আছে এ অপশ্যন বি এন অপশ্যন চি অফ অপশ্যন ডি দ্য কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড ফাইভৰ শুদ্ধ উত্তৰটো হ'ব এ ইউৰোপীয়ান কাণ্ট্ৰি আৰ্টিকেল এ বহিব ইনডেফিনিট আৰ্টিকেলটো বহিব ইনডেফিনিট আৰ্টিকেল বুলি ক'লে এ আৰু এ এন হয় ইউৰোপীয়ান হোৱাৰ কাৰণে ইয়াত কি বহিব এ টো ইয়াত বহিব কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড ছিক্সত সুধিছে হু প্ৰেচিডেণ্ড ডেজ দ্য লাষ্ট মিটিং হু প্ৰেচিডেড অপশ্যন এ অ'ভাৰ অপশ্যন বি উইথ অপশ্যন চি এবাউট অপশ্যন ডি ফৰ আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ হু প্ৰেচিডেট অভাৰ দ্য লাষ্ট মিটিং অপশ্যন এ টো শুদ্ধ কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড চেভেনৰ হি ডেছ এন ইণ্টাৰেষ্টিং লেকচাৰ হি ডেচ এতিয়া হি ডেছ ঠাইটোত কি খালী ঠাইটোত কি বহিব অপশ্যন এ ডিড অপশ্যন বি ডেলিভাৰ্ড অপশ্যন চি প্ৰভাইডেড অপশ্যন ডি মেড আৰু কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড চেভেনৰ হি ডেলিভাৰ্ড এন ইণ্টাৰেষ্টিং টেকচাৰ হ'ব তাৰপিছত আহিল কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড এইট এ ডেছ এ ষ্ট্ৰেঞ্জ ড্ৰিম লাষ্ট নাইট আই শ্ব হ'ব আই গেভ হ'ব আই হেড হ'ব আই কেম হ'ব হাণ্ড্ৰেড এণ্ড ওৱানৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি আই হেড এ ষ্ট্ৰেঞ্জ ড্ৰিম লাষ্ট নাই হাণ্ড্ৰেড এণ্ড নাইনত কুৱেশ্যনটো দিয়া আছে আই এম একাষ্টমড ডেছ হট ৱাটাৰ আই এম এক্টমড ডেছ হট ৱাটাৰ উইথ হ'ব টু হ'ব ফ'ৰ হ'ব বাই হ'ব কুৱেশ্যন নাম্বাৰ হাণ্ড্ৰেড এণ্ড নাইনৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টু কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড টেন চি এইম ডেছ দ্য টাৰ্গেট অপশ্যন এ এট অপশ্যন বি উইথ অপশ্যন চি ডিউৰিং অপশ্যন ডি এমং হান্ড্রেড এন্ড টেন শুদ্ধ উত্তরটা হব অপশন এ সি এইমড এট দ্য টার্গেট এইবিল আমি ভালদরে লাগে যাবি এইমড এট দ্য টার্গেট কুয়েশন নাম্বার হান্ড্রেড এন্ড ইলেভেন হুইচ অব হুইজ দ্যুইজ দ্য অফ ফলোয়িং আরে হুইচ অফ দ্য ফলোয়িং উইল সার্ভ এজ দ্য ছাবষ্টিটিউট ফৰ এননচিয়েট এনানচিয়েট এই এনানচিয়েট শব্দটোৰ ছাবচ্টিটিউট হিচাপে কি বহিব টু ষ্টেট হ'ব টু বি ছাইলেণ্ট হ'ব টু ৱাক অফ হ'ব টু কনফিউজ হ'ব কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড ইলেভেনৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ টু ষ্টেট কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড টুৱেলভ প্লিজ ডেছ ফ্ৰম স্পিকিং এট দিছ মুমেণ্ট অপশ্যন এ ছাছপেঞ্চ অপশ্যন বি ৰিফ্ৰেইন অপশ্যন চি ইমাজিন অপশ্যন ডি পেইন আৰু হাণ্ড্ৰেড এণ্ড টুৱেলভ কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড টুৱেলভৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি হাণ্ড্ৰেড এণ্ড ছৰিফ্ৰেইন উত্তৰটো হ'ব ৰিফ্ৰেইন

ড পেৰিয়ড এণ্ড হাইফেন এতিয়া এই চাৰিটাৰ ভিতৰত কোনটোৱে আটাইতকৈ দীঘল পৌজ বা বিৰাম বুজায় কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড ফ'ৰ্টিনৰ শুদ্ধ উত্তৰটো কি হ'ব ডেছ লংগেষ্ট প'জ কোনটো হ'ব ডেছটোৱে বুজাব এইটো চৰকাৰীভাৱে এ বুলি দি আছে ডেছটোৱে আটাইতকৈ দীঘল বুজাই বুলি দিছে মোৰ কিন্তু এইটো সন্দেহ আছে তথাপিও মই চৰকাৰী উত্তৰটোকে এ বুলি দিছে সেইকাৰণে মই এইটো দিছোঁ কিন্তু মোৰ মই যদি লিখিলোঁ হয় মই লিখিলে মই এইটোক দিলোঁ হয় শুদ্ধ উত্তৰ বুলি এইটোক দিলোঁ হয় তাৰপিছত হুইচ ইজ কুৱেশ্যন নম্বৰ ওৱান হাণ্ড্ৰেড ফিফটিন হুইচ ইজ নট এ চিনিম অফ ৰাইট কুৱেশ্যন নম্বৰ ফিফটিনৰ ৰাইট শব্দটোৰ চিন'নিম মানে পৰ্যায়বাচী শব্দ অপশ্যন একে অৰ্থপূৰ্ণ শব্দ অপশ্যন এ কাষ্টম অপশ্যন কাষ্টম অপশ্যন বিক্ৰেমেণ্ট ছেক্ৰেমেণ্ট অপশ্যন চি অৰ্ডিনেন্স অপশ্যন ডি অবজাৰভেঞ্চ আৰু কুৱেশ্যন নম্বৰ ফিফটিনৰ ওৱান হাণ্ড্ৰেড ফিফটিনৰ শুদ্ধ উত্তৰ হ'ল অৰ্ডিনেন্স কুৱেশ্যন নম্বৰ ওৱান হাণ্ড্ৰেড ছিক্সটিনত সুধিছে উই কেন নট কাম টু এ ডি ডিচিশ্যন বিফ'ৰ উই ডেজ দ্য ফেক্ট কালি ঠাইত কি হ'ব আমি বহাব লাগে কি অনুসৰি টেন্স অনুসৰি ত' অপশ্যন এ ন' অপশ্যন বি নৌন অপশ্যন চি আৰ নৌন হেড নৌন তাৰপিছত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বিফৰ উই ন' দ্য ফেক্টছ কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড চেভেণ্টিন কুড ইউ লেণ্ড মি বুকছ এফ ইউ এ লিটিল দ্য ফিউ ফিউ হাণ্ড্ৰেড এণ্ড চেভেণ্টিনৰ শুদ্ধ উত্তৰ হ'ব এফ ইউ বুকছ কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড এইট্টিনত প্ৰশ্নটো দিছে দ্য অপজিট অফ লিনিয়েণ্ট ইজ লিনিয়েণ্টৰ অপজিটটো কি হ'ব কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড এইটিনৰ অপশ্যন দি আছে বি জি অপশ্যন বি ষ্ট্ৰিক্ট অপশ্যন চি কোৱাইট অপশ্যন ডি পেচিভ আৰু শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি ষ্ট্ৰিক্ট কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড নাইনটিন ইউ স্প'ক কনভিন কনভিনচিয়েলি কনভিনচিংলি ইউ স্পক কনভিনচিংলি আইডেণ্টিফাই দ্য পাৰ্ট অফ স্পীচ এই যে আণ্ডাৰলাইন কৰি থোৱা আছে এই পাৰ্ট অফ স্পীচটো কি এডভাৰ্ভ হ'ব একজেক্ট হ'ব আৰ্টিকেল হ'ব ভাৰ হ'ব শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এডভাৰ্ভ কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি উই হেভ ডেছ মিনিটছ টু স্পেয়াৰ উই হেভ লিটিল মিনিটছ মিনিট টু স্পেয়াৰ অপশ্যন এফ ইউ মিনিটছ টু স্পেয়াৰ শুদ্ধ উত্তৰটো হ'ল এফ ইউ মিনিটছ টু স্পেয়াৰ তো সকলোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনালোঁ আশা কৰোঁ এই প্ৰশ্নবোৰৰ উত্তৰবোৰ মনত থাকিব সকলোকে এটা অনুৰোধ জনাওঁ যে যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে কমেণ্টত জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে ভৱিষ্যতে মই এনেধৰণৰ ভিডিঅ'বোৰ আপোনালোকে প্ৰেৰণ কৰি থাকিব পাৰোঁ ধন্যবাদ